মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই ডেৰগাঁৱৰ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ বিজ্ঞান বিষয়ৰ শিক্ষক শ্ৰী দিব্যজ্যোতি কটকী। যোৱাটো ভিডিঅ'ত মই তোমালোকক পুষ্টি আৰু পুষ্টিৰ বিভিন্ন প্ৰকাৰৰ বিষয়ে কৈছিলোঁ, আৰু সেই ভিডিঅ'টোৰ শেষত মই কৈছিলোঁ যে পিছৰটো ভিডিঅ'ত মই আমাৰ খাদ্যৰ পাচন কিদৰে হয়, মানুহৰ দেহত খাদ্যৰ পাচন কিদৰে হয় তাৰ বিষয়ে সবিশেষ জনাম। কিন্তু ডাঙৰ কথাটো হ'ল যে মানুহৰ পাচনতন্ত্ৰৰ বিষয়ে ক'বলৈ যাওঁতে একেটা ভিডিঅ'তে গোটেই কথাখিনি সামৰিব নোৱাৰি। গতিকে মই এইটো ভিডিঅ'ত তোমালোকক মুখ গহ্বৰত কিদৰে পাচন হয়, তাৰমানে আমাৰ মাউথত কিদৰে পাচন হয় সেই বিষয়েহে ক'ম। তোমালোকে বৰ্ডলৈ চাবা, মই এটা মানুহৰ পাচনতন্ত্ৰৰ টিপিকেল এটা আদৰ্শ চিত্ৰ আঁকিছোঁ। ইয়াতে আমি মুখৰ পৰা যদি চাওঁ, মুখৰ পৰা যদি আমি আৰম্ভ কৰোঁ, মানুহৰ মুখ গহ্বৰ পৰা যদি আৰম্ভ কৰোঁ, তো মুখ গহ্বৰ আৰু শ্বাসনলীৰ দুইডাল একেলগ হৈ এডাল দীঘল নলীৰ সৃষ্টি কৰিছে প্ৰথম অৱস্থাত। আৰু এই দীঘল নলীডাল শেষ হৈছে আমাৰ এটা মোনা আকৃতিৰ গঠনত। এতিয়া কথা হ'ল, মুখ গহ্বৰৰ এই দীঘল নলীডাল আৰম্ভ হোৱাৰ ঠিক আগতেই আমাৰ যিখন মুখ গহ্বৰ, মুখ গহ্বৰৰ ভিতৰত আমাৰ লালটি গ্ৰন্থি থাকে, আৰু লালটি গ্ৰন্থিৰ তিনিটা গ্ৰন্থিৰ সংমিশ্ৰণ। ইয়াতে মই দেখাইছোঁ, তোমালোকে ভালদৰে চাবা, 1, 2, 3 এইদৰে মই নামাকৰণ কৰিছোঁ। চ' 1 হৈছে পেৰটিক, 2 হৈছে ছাবলিংগুৱেল, আৰু 3 হৈছে ছাব মেণ্টিকুলাৰ। এই তিনিটা গ্ৰন্থি আমাৰ লালটি গ্ৰন্থিৰ অন্তৰ্গত। তো লালটিত আমাৰ যিখিনি লালটি বুলি আমি কওঁ, লালটিত কি থাকে, আমাৰ এমাইলেজ নামৰ এটা এনজাইম থাকে। এনজাইমবিলাক কি, এনজাইমবোৰ হৈছে পাচক উৎসেচক বা জৈৱ উৎসেচক, যিবোৰে আমাৰ খাদ্যত থকা মূল উপাদান কাৰ্বহাইড্ৰেট, প্ৰটিন আৰু স্নেহ পদাৰ্থ সেইখিনি এনেকুৱাকৈ সৰু কৰি লৈ যায় বা এনেকুৱা টুকুৰা টুকুৰি কৰি এনেকুৱা এটা অৱস্থালৈ লৈ যায় যিটো আমাৰ তেজৰ প্ৰবাহৰ লগত সংমিশ্ৰণ হৈ শেষত আমাৰ দেহৰ বিভিন্ন কোষলৈ যাব পাৰে। এতিয়া লালটি গ্ৰন্থিৰ আটাইতকৈ ডাঙৰ কথাটো হ'ল, লালটি গ্ৰন্থিত 99.5% পানী থাকে। এইটো ইম্পৰ্টেণ্ট কথা, 99.5% পানী থাকে। কিতাপত তোমালোকৰ ক্লাছ টেনৰ দশম মানৰ বিজ্ঞানৰ কিতাপত এই সৰু সৰু কথাবিলাক নাপাবা, কিন্তু তোমালোকে যেতিয়া এক্সামত লিখিবা এই সৰু কথাবিলাকে তোমালোকক যথেষ্ট নম্বৰ পোৱাত সহায় কৰিব বুলি মই ভাবোঁ। তো লালটিত 99.5% পানী থাকে আৰু বাকী 0.5%হে আনবোৰ উপাদান থাকে। এতিয়া লালটিত মই ক'লোঁ যে তিনিটা গ্ৰন্থি থাকে, এই তিনিটা গ্ৰন্থিয়ে কি কৰে, একেলগ হৈ এমাইলেজ নামৰ এটা এনজাইম পাচক উৎসেচক ক্ষৰণ কৰে, আৰু ইয়াৰ পি এইচ হৈছে 7.4। এতিয়া ডাঙৰ কথা হ'ল পি এইচ কি, তোমালোকে ৰসায়ন বিজ্ঞানৰ চেপ্টাৰত পাইছা যে পি এইচ হৈছে নিগেটিভ হাইড্ৰজেন আয়ন কনচেনট্ৰেশ্যন, মানে পি এইচৰ এডাল স্কেল আছে, সেই স্কেলত আমি জোখোঁ, 0-14 থাকে, 0-7 মানে 7 ঠিক আগত 6.99 ধৰি লোৱা, সেই পইণ্টলৈকে সেইখিনি এচিড, 7 প্ৰথম আৰু 7-14 এইখিনি আমি খাৰক বুলি কওঁ বা খাৰকীয় দ্ৰব্য বুলি কওঁ বা পদাৰ্থ বুলি কওঁ। এতিয়া আমাৰ খাদ্যবস্তু এচিডীয় হ'ব পাৰে বা খাৰকীয় হ'ব পাৰে, গতিকে মুখ গহ্বৰত কি হয়, যিখিনি এচিডীয় খাদ্য থাকে, আমি যিখিনি খাওঁ সেইখিনি এই এমাইলেজ এনজাইমে কি কৰে, পাচক উৎসেচকে সি খাৰকীয় কৰি পেলায়, মানে সি খাৰৰ পৰ্যায়ত মিক্স কৰে, মিক্স কৰি 7.4 সি স্কিপ কৰিব পাৰে এমাইলেজে পি এইচ, আৰু তেতিয়া কি হয়, এই এচিডীয় আৰু খাৰকীয় এই দুইখিনি খাদ্যবস্তুৰ সংমিশ্ৰণ হৈ আমাৰ মুখ গহ্বৰত এটা প্ৰথম দ্ৰব্যৰ সৃষ্টি হয়। খাদ্যবস্তুটো আমাৰ এইখন জিভা, এই জিভাত থকা জিভাৰ কিনাৰত থকা আমাৰ দাঁতে সেইবিলাক গুড়ি কৰিব, গুড়ি কৰি এই ইয়াতে এমাইলেজ এনজাইমৰ লগত সংমিশ্ৰণ হ'ব, সংমিশ্ৰণ হৈ আমাৰ এইডাল গ্ৰাস নলী বুলি কয় ইছোফেগাস, ইছোফেগাছেদি আহি আমাৰ ক'ত পৰিব, পাকস্থলীত পৰিব। এতিয়া কথা হৈছে কি, যে এমাইলেজে খাদ্যবস্তুৰ কোনখিনি উপাদান আমাক সৰু হোৱাত সহায় কৰে, মই কৈছোঁ তিনিটা উপাদান থাকে, কাৰ্বহাইড্ৰেট, প্ৰটিন আৰু স্নেহ পদাৰ্থ। তাৰ ভিতৰত আমাৰ কাৰ্বহাইড্ৰেটখিনি এই এমাইলেজ এনজাইমেটো
টুকুৰা কৰাত সহায় কৰে। মানে কেনেকৈ কৰিব, কাৰ্বহাইড্ৰেট হৈছে এটা কমপ্লেক্স, এটা জটিল চেতসাৰ, গতিকে তাৰ ফৰ্মুলা হৈছে CXH2O(Y). তো ই কাৰ্বহাইড্ৰেটৰ কাৰ্বনৰ পৰিমাণ যিমান বাঢ়িব বা হাইড্ৰোজেন আৰু অক্সিজেনৰ পৰিমাণ যিমান বাঢ়িব, সংখ্যা যিমান বাঢ়িব সিমানে কাৰ্বহাইড্ৰেটটো কমপ্লেক্স হৈ গৈ থাকে। গতিকে কাৰ্বহাইড্ৰেটটো প্ৰথমে ভাঙি, প্ৰথম কি হ'ব, এই এমাইলাইজ এনজাইমৰ ক্ৰিয়াৰ ফলত ভাঙি মাল্টোজ হ'ব। কি হ'ব, মাল্টোজ হ'ব। মাল্টোজ হোৱাৰ লগে লগে ইয়াৰ ফৰ্মুলা C12H22O11, মানে কাৰ্বন 12টা আছে ইয়াতে। তাৰপিছত এই মাল্টোজক মাল্টেজ নামৰ এটা পাচক উৎসেচকে পুনৰ ক্ৰিয়া কৰি মাল্টোজৰ ওপৰত ইয়াক গ্লুক'জলৈ পৰিণত কৰিব। আৰু গ্লুক'জ অৱস্থাটোৱে হৈছে আমাৰ ব্লাডত যাব পৰা অৱস্থা কাৰ্বহাইড্ৰেটটো। চ' ইয়াৰ ফৰ্মুলাটো হৈছে C6H12O6, তোমালোকে কিতাপত সকলোৱে পাইছা। এতিয়া এইখিনি মুখ গৰ্ভৰ ভিতৰত এমাইলেজ এনজাইমে কৰা কাম খাদ্য বস্তুৰ ওপৰত। কিন্তু তাৰ লগতে কিছুমান কথা তোমালোকৰ কিতাপত নাই, এই কথাখিনি তোমালোকে মনত ৰাখিবা, কিছুমান আয়ন আছে আমাৰ মুখ গৰ্ভৰ। তো এই আয়নবিলাকৰ ভিতৰত প্ৰধানকৈ আমি পাওঁ ছডিয়াম, পটাছিয়াম, কেলছিয়াম, মেগনেছিয়াম, ক্লৰাইড, কাৰ্বনেট আৰু ফচফেট। গতিকে এই আয়নবোৰৰ কামখিনি কি, আয়নবোৰে আমাৰ কি কৰে, যিটো মই অলপ আগতে ক'লোঁ pHৰ সমতা ৰক্ষা কৰে, pHৰ সমতা ৰক্ষা কৰে। কাৰণ এমাইলেজ এনজাইমে নিজাববীয়াকৈ তেনেকুৱা কোনো তাৰ ক্ষমতা নাই যে ই কি কৰিব পাৰে, pHটো মেইনটেইন কৰিব পাৰে। কিন্তু মই যে প্ৰথমতে ক'লোঁ 7.4 pH মেইনটেইন হয় উইথ দ্য হেল্প অফ দিছ আয়নছ। আৰু এই আয়নবোৰৰ ভিতৰত বিশেষকৈ বাইকাৰ্বনেট আয়নে এই কামটোত যথেষ্ট সহায় কৰে যে pHটো মেইনটেইন কৰে মুখৰ ভিতৰত। নহ'লে আমাৰ কি হ'ব, যদি ইয়াতে এচিডি হৈ যায় আহাৰখিনি, এই এচিডি হৈ গ'লে কি হ'ব, পদাৰ্থখিনি বা খাদ্যখিনি আমাৰ গ্ৰাসনলীটো ষ্টমাক পাই যাব, পাকস্থলী পাই যাব, কিন্তু মুখ গৰ্ভৰ কি হ'ব, pHটো বেছি হোৱাৰ কাৰণে আমাৰ দন্ত ক্ষয় হ'ব, আমাৰ দাঁতৰ কি হ'ব, ক্ষয় হ'ব, দাঁতবিলাক খুব ঠুনুকা হৈ পৰিব, বা ভিতৰৰ যিখিনি আমাৰ মুখৰ ওপৰৰ যিখিনি অংগ আছে সেইখিনিও অপকাৰ হ'ব, বা এনজাইমৰ ক্ষেত্ৰতো চিকিউচনটো কম হ'ব পাৰে। গতিকে আয়নবোৰৰ কাম হ'ল সেইটো। ইয়াৰ উপৰিও খাদ্যবস্তুত আমি কেঁচা ফলো খাওঁ, বিভিন্ন ধৰণৰ মাছ মাংস খাওঁ, কেঁচাকৈ খাওঁ, বইল কৰি খাওঁ, বা বিভিন্ন ৰূপত আমি খাওঁ। কিন্তু এই গোটেইখিনি যেতিয়া আমি খাওঁ, খাদ্যবস্তুত কি হয়, কিছুমান বীজাণু থাকি যায়, কিছুমান বেক্টেৰিয়া থাকি যায়, সেই বেক্টেৰিয়াবিলাকে আমাৰ মুখৰ অপকাৰ কৰিব পাৰে মুখ গৰ্ভৰ ভিতৰত। গতিকে সেই সেইটো নাইকিয়া কৰিবৰ কাৰণে, সেই বীজাণুবিলাক ধ্বংস কৰিবৰ কাৰণে আমাৰ কি থাকে, আৰু এটা তাত এনজাইম থাকে, পাচক উৎসেচক থাকে, সেইটো হৈছে লাইছোজাইম। এইটো মনত ৰাখিবা তোমালোকে, লাইছোজাইম। লাইছোজাইমে কি কৰে, যিখিনি বেক্টেৰিয়া থাকে এণ্টি বেক্টেৰিয়েল বা এণ্টি মাইক্ৰ'বায়েল হিচাপে কাম কৰে, সিহঁতি সেইখিনি ধ্বংস কৰিব পাৰে। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। তৃতীয়তে আমাৰ মুখগৰ্ভৰ ভিতৰত কি হয়, খাদ্যবস্তুটো খোৱাৰ লগে লগে প্ৰথম কথা হৈছে দাঁতে ভাঙিব, আৰু মুখ গৰ্ভৰ থকা বা লালটিত থকা মিউকাছ নামৰ যিটো লেয়াৰ আছে বা শ্লেষ্মা বুলি কয়, সি কি কৰিব, খাদ্যবস্তু তিয়াই পেলাব। খাদ্যবস্তু তিওৱাৰ ফলত কি হ'ব, আমাৰ সহজ হ'ব যে তাক টুকুৰা টুকুৰি কৰাত সহজ হ'ব, আৰু সেই কামটো কৰে মিউকাছ লেয়াৰে, তাক কোৱা হয় মিউকাছ। খাদ্যৰ পিচিলকাৰক হিচাপে কি কাম কৰে, মানে যেনেকৈ আমি গাড়ী এখনত মবিল ভৰাওঁ, বাইক এখনত মবিল ভৰাওঁ, মবিলটোৱে কি কৰে, আমাৰ ইঞ্জিনটো ছুইফ্ট কৰি ৰাখে, সেইদৰে মিউকাছ লেয়াৰটোৱে আমাক খাদ্যবস্তু তিয়াই সহজে নেক্সট পাৰ্টলৈ যোৱাত সহায় কৰে, ইট মিনচ গ্ৰাসনলৈ দি গৈ পাকস্থলী পোৱাত সহায় কৰে। গতিকে মিউকাছ লেয়াৰটোৱে সেই কামটো কৰিব। যে কিন্তু কিছুমান মানুহৰ ক্ষেত্ৰত কি হয়, যে তেওঁ কিছু দেৰি কথা পাতি থাকে কাৰোবাৰ লগত, বা কিবা এটা বক্তৃতা দি আছে, লেকচাৰ দি আছে, তেওঁ কি হয়, খুব পানী দিয়া লাগে, তেওঁ পানী এগিলাচ খাই ল'লে বা অলপ হ'লেও পানী খালে। কিন্তু কিছুমান মানুহে আকৌ কি কৰিব পাৰে, এঘণ্টা দুঘণ্টা ধৰি কথা কৈ থাকিলে তেওঁলোকৰ কোনো তেনেকুৱা কোনো সমস্যা নহয়, পানী খাবলগীয়া নহয়। ইয়াতো এটা কথা আছে যে মিউকাছ লেয়াৰটো কম বেছি থাকে মানুহৰ মুখৰ, আৰু সেই কম বেছি থকাৰ ওপৰতে কি হয়, খাদ্যবস্তুৰ কেনেকৈ যাব, কিমান কোনটো ৰূপত যাব, কিমান সময়ত যাব, সেইটো নিৰ্ভৰ কৰে। গতিকে মিউকাছ লেয়াৰটো যদি কমকৈ থাকে, তেনেকুৱা ক্ষেত্ৰত আমি মেডিকেলি এটা টাৰ্ম ইউজ কৰা হৈছে যে মিউকাছ লেয়াৰটো যদি কম থাকে বা ইয়াৰ অভাৱ হয়, তেতিয়া তাক এটা বেমাৰ বুলি কয়, সেইটো হৈছে জেৰ'ষ্টমিয়া, XEROSTOMIA, জেৰ'ষ্টমিয়া বুলি কোৱা হয়। গতিকে এই মিউকাছ লেয়াৰ কম থাকিলে সেই ৰোগটো মানুহজনৰ থাকে বুলি কোৱা হয়, তাৰ কাৰণে মেডিকেল ট্ৰিটমেণ্ট আছে। গতিকে খাদ্যবস্তু মিউকাছৰ লগত মিহলি হ'ল, আৰু খাদ্যবস্তু এনেকৈ মিহলি হোৱাৰ পিছত
এই গ্রাফ নলিডাল তোমালোকে দেখিছা যথেষ্ট হৰু কম্পেয়ার টু দা মাউথ কেভিটি টুর মুখগহ্বর তুলনাত এই গ্রাফ নলিডাল যথেষ্ট পাতল মিন্স যথেষ্ট ক্ষীণ গতিকে ইয়ার মাজেদি আমার কি হব লাগবে খাদ্য বস্তু যাব লাগবে গতিকে মুখৰ ভিতর বহুত খাদ্য যদি আমি খাইছো তাক এটা শেপ দিব লাগিব এটা খাদ্য বস্তুর সেই শেপটো আমার এই কিটা এমাইলেজ লাইসোজাইম আয়নস মিউকাস গোটেইখিনি মিলি এটা শেপ দিয়ে এটা লাডু আকৃতি তাক করে পেলাব পড়ে গতি সেই লাডু আকৃতিটুক আমি সাইন্টিফিকেলি কম বলাস বি ও এল ইউ এস আর এই বলাসটো এই আমার গ্রাফ নলিয়েদি গৈ কত পড়বগে নেক্সট পার্টটো পড়ব দ্যাট ইজ স্টোমাক পাকস্থলী আর এই গ্রাফ নলির একটা মাংসপেশী থাকে দুই দুই কাষে যে এই মাংসপেশীর একটা বিশেষ গুণ আছে সেই গুণটো হচ্ছে কি যে ই সংকোচন প্রসারণ হব পারে এই মাংসপেশী সংকোচন প্রসারণের ফলত এবার শাক খাব এবার মেল খাব এবার শাক খাব এবার মেল খাব এনেকে খাদ্য বস্তু যেটা ইয়ার মাঝেদি যাব গৈ কি করব এই এটা মুভমেন্ট হব এটা গতিরে গৈ ইয়াত সোমাব তারমানে আমার পাকস্থলী পড়ব আর এই বিশেষ গতিটো কোয়া হয় প্যারাস্টালটিক গতি কি বলি কয় প্যারাস্টালটিক গতি এই পরীক্ষা খুব আহে তোমালকে ভালকে চাবা বন্ধুসকল আর মূল মর্ম ছাত্র ছাত্রীসকল তোমালকে ভিডিওটো কেনে পালা কমেন্টত কবা আর লগতে এটা কথা মনে রাখিবা মই আগতে কৈছো একটা ক্লাসতে একটা ভিডিওতে গোটেইখিনি দেখুৱা সম্ভৱ নহয় পিছৰটো ভিডিওত মই হাউ ডাজ ফুড মেটেৰিয়েলছ আর ডাইজেষ্টেড ইন স্টোমাক ইন স্মল ইনটেস্টাইন ইন লার্জ ইনটেস্টাইন এন্ড ফাইনালি গোজ টু এনাস এই গোটেই পার্টটো মই কম